আমার পগলা কুকু নমস্কাৰ মই দিয়া স্বাগতম নাছ মোৰ চেনেল সব গাইছ এতিয়া বৰ্তমান মই গৈ আছোঁ জিন্তু ভাই ঘৰত সব আপোনালোকে ব্লগটো চাই থাকিব আৰু এইটো ভিডিঅ'ত আপোনালোকে এটা ফালাফালি বুলি কমেণ্ট মাৰি দিব কমেণ্ট গাইছ চব লগ গাইছ লেটছ গো সো গাইছ এতিয়া আমি গৈ আছোঁ গাইছ সো গাইছ এইটো ভিডিঅ'ত আপোনালোকে এটা ফালাফালি কমেণ্ট মাৰিব দেই গাইছ কমেণ্টটো বহুত জৰুৰী গাইছ এইপিনে গৰু গাইছ মানে ৰাস্তাত গৰু এৰাল দিয়াটো বহুত মানে বেয়া যেতিয়া যি মানে গাড়ী চাৰিবিলাক আহি থাকে ন এদিন মই গাছ পৰিলোঁৱে মই তাৰমানে আগৰ চেনেলটো যেতিয়া মই ব্লগ বনাই আছিলোঁ ন একবাৰ মই গাছ পৰি গৈছিলোঁ অলপ চাহ আকৌ গাইছ ৰ'দ চ' গাছ আজি মানে বহুত বেছি ৰ'দ দি আছে চ' কিন্তু গাইছ মই ব্লগ বনাবই লাগিব কিন্তু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ সদায় মোৰ লগত দিয়ক আৰু সদায় গাইছ ব্লগ আহি আছে যিমান ৰ'দ বৰষুণ খেল নাই চাব পাৰে আপোনালোকক আৰু আপোনালোকে মোক দেখি আহিছে চাগে ৰ'দ বৰষুণ একো খেল নাই সদায় ব্লগ আহি আছে আপোনালোকে জানে মোৰ কাৰণে ৰ'দ বৰষুণ এইবিলাক একো নাই ব্লগিং ইজ ব্লগিং ৰ'দ হওক বা বৰষুণ হওক ব্লগ আহিবই আৰু ব্লগ বনামে গাইছ কাৰণ আপোনালোকৰ মৰম আৰু ভাল পোৱা সদায় মোৰ লগত আছে আৰু সদায় থাকিবই গাইছ গাইছ সেনেকৈ মৰম দি যাওক আপোনালোকে আৰু যদি আমি 1K ছাবস্ক্ৰাইবাৰ পাব মানে সেনেকৈ আপোনালোকে সদায় মৰম দি যাওক আৰু গাইছ এইটো ভিডিঅ'টো আপোনালোকে এটা লাইক কৰি দিব ইমান মানে ৰ'দত আপোনালোকৰ কাৰণে কষ্ট কৰি ব্লগ বনাইছোঁ জানে আপোনালোকে মোৰ কাৰণে ৰ'দ বৰষুণ একো নহয় হ'লেও আপোনালোকে এটা লাইক কৰি দি দিব নমস্কাৰ মই এতিয়া স্বাগতম জনাইছোঁ গাইছ এইপিনে গ'লে আমি যে মই হেয়াৰ কাটৰ ব্লগ বনাইছিলোঁ মনপুৰা দোকান পাই কিনে কিন্তু আমি এতিয়া এইপিনে যাম জিন্তু ভাই ঘৰত চ' গাইছ বুলুক গাইছ বুলুক আমি আহি পাই গ'লোঁ জিন্তু ভাই ঘৰ ৰ'ব গাইছ কি পেডাল ভালকৈ ধৰি লওঁ জিন্তু গৰম উঠিছে অকণমান ভিতৰলৈ সোমাই দিব দিয়া মই আহি আছে কিন্তু চ' গাইছ মানে এতিয়া আমি আহিছিলোঁ জিন্তু ঘৰত আৰু মই মানে অহা আগতে ফোন মাৰিছিলোঁ মানে কিন্তু এতিয়া ই বহুত দেৰিকৈ আহিছে ই শুই আছে মানে কি কৈ আছে ই মানে বেটাই গেম খেলি আছিলে চ' গাইছ ই মানে এতিয়া আহিছে চ' আজি কিন্তু জিন্তু ভাই ডাইৰেক্ট তোমাৰ ব্ৰইলাৰখিনি দেখাব লাগিব ব্ৰইলাৰ পোৱালি ডাইৰেক্ট দেখাব লাগিব আৰু আজি হ'ব ফুল কি হ'ব আজি এণ্টাৰটেইনমেণ্ট হয় এনজয়মেণ্ট আজি ফুল এনজয়মেণ্ট হ'ব চ' আপোনালোকে ব্লগটো শেষলৈকে চাই থাকিব এবাৰ দেই চবেই চিঞৰি দে এবাৰ চ' ইয়াতে আমাৰ জিন্তু ভাই পুহিছে ব্ৰইলাৰ পোৱালি জিন্তু ভাই অলপ ডাঙৰ হৈছে ব্ৰইলাৰ পোৱালি ওলাই যাব এইটো চাব পাৰে কি ফেনো দিছা নি ই ফেনো দিছে বৰ্ড কানেকশ্যন কৰিছে লাইট আছে খানা আছে ইয়াত বহুত বেছি গৰম চাব পাৰে এইখিনিতে আৰু এটা কথা কওঁ আমাৰ টুনমুৰ এটা চেনেল আছে
লিংক ইন ডেছক্ৰিপশ্যন সকলোৱে কৰি দিব ছাবস্ক্ৰাইব সকলোৱে চাওক ভিডিঅ' আছে ইমান বেছি ভিডিঅ' নাই কম আছে গোটেইকেইটাত লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব সকলোৱে চাব আৰু মৰম দিব যেনেকৈ মোক মৰম দিয়ে দোকানী বাবু ইয়াৰ এটা চেনেল আছে সকলোৱে চাব গাইছ চেনেলৰ নাম কৈ দিয়া চেনেলৰ নাম আসাম ইউথ YT গেমিং অ'কে অলৰাইট চ' এতিয়া আমাৰ তন্ময় ফুল ৰেডি পূৰা ঘামি আছে মানে আমি মানে মই আৰু সেই আৰু গাইছ এইখনে হৈছে চাইকেল য'ত আমি মানে কুমতীয়া নৈ গৈছিলোঁ ন তন্ময় আমি কিবা ক'ৰবাত এইটো কিবা মানে চাইকেলিং কৰিব গৈছিলোঁ KTM Duke 390 এডভেঞ্চাৰ এইখনৰ প্ৰাইচ হৈছে 3,80,000 অনুৰোধ গাইছ যিহেতু গিয়াৰ লগা চাইকেলখন অলপ দেখিলে চলাওঁ লাগি থাকে অলপ ইয়াৰ টেষ্টিংটোকে কৰি দিওঁ না কি গাইছ আৰু এটা কথা কওঁ মানে ময়ো এখন জল্দি গিয়াৰ লগা চাইকেল মানে লোৱা প্লেনিং হৈ আছে আৰু যিহেতু মই অলপ মানে ৰাইডিং কৰিব যাওঁ ভিডিঅ' বনাবলৈ তাত মানে মোৰ ইমান চাইকেল আছে সেইখন আছে মোৰ ডিউকখন সেইখন ইমান মানে ভাল মাইলেজ নিদিয়ে মানে জল্দি এখন গিয়াৰ লগা চাইকেল লোৱা প্লেনিং আছে হা চাইকেল অ'কে ৰাইট গাইছ এতিয়া আমি ফুল ৰেডি ফৰ হাতুইং হয় নাই গাইছ তো গাইছ এতিয়া বুলক গাইছ পানী চেছ ইমানকণ পানীত কি গা ধুবা হাগি দিয়া এইকণ পানী ইমান গৰম পানী গাইছ এই চব মানে বেলি পুৰা টক মানে তলতলীয়াকৈ ওলাই আছে আৰু ইয়াত এতিয়া আমি সাঁতুৰিম চাহৰে লগতে চেনাই কিবা মিলাই খুৱালো বুকুৰে ভিতৰত চেনাই মৰমে বোৱালো চাহৰে লগতে চেনাই কিবা মিলাই খুৱালো বুকুৰে ভিতৰত চেনাই মৰমে বোৱালো ঐ কলি যাই হানি জানে নাচিলে ঐ চুৰণত বুকুখন দেখালে ঐ পকা মিঠৈ ঐ লালি মিঠৈ ঐ তেতিয়াহে বুজিলি মৰম মিলাই খুৱালো গাইছ দেখিলে আপোনালোকে আমি ইয়াত অলপ গাছ লৈ গাইছ গেঞ্জিটো চাওক প্ৰতিটো মানে ব্লগতে ওলাই থাকে চোলাটো এনেকুৱাই মানে চ' গাইছ দেখিলে আপোনালোকে আজি কি হ'ল আপোনালোকক দেখালোঁ ইয়াত আমি অলপ সাঁতুৰিলোঁ অলপ এনজয়মেণ্ট কৰিলোঁ বহুত দিন মানে এনেকৈ পুখুৰী গা ধোৱা নাছিলোঁ চ' এতিয়া মানে ডাইৰেক্ট ট্ৰিপটো হ'ম মানে ঘৰত যাম চ' গাইছ এইটো ভিডিঅ'টো ইয়াতে কৰি যদি ভিডিঅ' ভাল লাগে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই